মোৰ জীৱনটো তোমালোকৰ অনুদান নহয়, গতিকে মই মোৰ দৰে জীয়াই থাকিম, তোমালোকৰ দৰে নহয়। মই স্বামীহীনা হোৱাৰ দিনা তোমালোকে দলে বলে আহিছিলা। মোৰ শিৰৰ সিন্দুৰকণ বৰ নিৰ্দয়ভাৱে মচি মোৰ অলংকাৰবোৰ খুলি পেলাবলৈ। কিন্তু কোনোবা জানো আহিছিলা পিতৃহীনা ছোৱালীজনীৰ সৈতে। মই কেই ৰাতি নিৰন্ন পেটেৰে শুলো তাৰ খবৰ ল'বলৈ। মই ৰঙীন কাপোৰ এযোৰ পিন্ধিলে তোমালোকৰ বৰ আপত্তি। কপালত সৰুকৈ অনুজ্জ্বল ফুট এটা ল'লেও তোমালোকৰ যে ইমান আপত্তি। তোমালোকৰ বাবে মই অকণমান খোলাকৈ হাঁহিবও নোৱাৰোঁ। ছোৱালীজনীক অলপ ফুৰাবলৈ উলিয়াই নিব নোৱাৰোঁ। মই যে বিধৱা, সেয়ে সমাজৰ শুভ কৰ্মৰ পৰা মই সদায় বঞ্চিত। মই বিধৱা বাবে কৰিব নোৱাৰোঁ তোমালোকৰ দৰে জীৱন জীয়াই থকাৰ কামনা। তোমালোকে কেতিয়াও অনুভৱ কৰিব নোৱাৰিবা মোৰ বুকুৰ যাতনা। স্বামীহীনা হৈ কিদৰে কণমানিজনীক বুকুত সাৱটি পাৰ কৰিছোঁ জটিল দিন ৰাতি। তাৰ খবৰ ল'বলৈ তোমালোকে পাইছানে কেতিয়াবা আহৰি? তেনেহলে কি অধিকাৰত তোমালোকে মোৰ হাঁহিবোৰ কাঢ়িবলৈ আহিছা? তোমালোকে যাৰ নামৰ সেন্দুৰ পিন্ধি মোক বিধৱা বুলি উপহাস কৰিছা, সেই লজ্জাহীন কামক পুৰুষ কেইজনক আচলেৰে জানো বান্ধি ৰাখিব পাৰিছা? স্বামীৰ দুখ ঢাকিবলৈ তোমালোকে মোকেইতো চৰিত্ৰহীনা সজাইছা। সেইকেইজন পুৰুষৰ নিলজ্জ চাৱনিয়ে নিমিষতে চেলেকি যায় মোৰ শৰীৰৰ খলা বমা। তেওঁলোকৰ অসৎ স্পৰ্শই অসুচি কৰি পেলাই মোৰ আত্মা। সেয়ে আজিকালি মই লৌহ পোচাক পৰিহিতা এগৰাকী যুঁজাৰু মহিলা। তোমালোকৰ কটু কথাই দুৰ্বল কৰিব নোৱাৰে মোক এতিয়া। মোৰ বিপদত মই কেৱল নিজকহে বিচাৰি পাইছোঁ। ছাঁটোকে সাৰথি কৰি নিজেই নিজৰ সাহস হৈছোঁ। গতিকে মই এতিয়া আনৰ বাবে নহয়, নিজৰ বাবে অকলে নিজে ভাল পোৱা ধৰণে হাঁহি হাঁহি জীৱন জীয়াই থাকিবলৈ শিকিছোঁ।